এইবাৰ গৈ আছো আমি আমাৰ এটা নতুন ৰাউণ্ড নাহিদ অগ্ৰং বগ্ৰং কানত ফুল মিউজিক শুনাই দিম কিবা এটা ৱৰ্ড কম সেইটো ৱৰ্ড ক'ব লাগে চ' এক মিনিট টাইম থাকিব গৈ আছো ঠিক আছে ৰেডি আই এম ৰেডি ঠিক আছে অ'কে কলপাত পিঠা কলপাত পিঠা পিজ্জা কলপাত পিঠা কলপাত পিঠা কবিতা কলপাত পিঠা কলপাত পিঠা কলমিয়া কি কৈছ কলপাত পিঠা কলপাত পিঠা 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 একশন কিবা এটা একশন কৰক পিঠা দুখোৱা পিঠা পিঠা দুটা পিঠা দুটা ৱৰ্ড দুটা ৱৰ্ড দুটা ৱৰ্ড এটা পিঠা পিঠা কলপাত পিঠা কলপাত পিঠা কলপাত পিঠা গৰৈ কলপাত পিঠা কলপাত পিঠা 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 পিঠাটো বুজিছো অ অ কলপাত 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 কল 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 পিঠা কলপাত পাত কল পাত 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 কল মেৰিয়াই কলপাত পিঠা কলপাত কল কল পাত মাৰি কত পাত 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 চাত আছে নেকি কল একো নাই কল পাত কল পাত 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 মা কল পাত পাত পা পাত পাত কল পাত কল পাত পাতি হৈছে হৈছে কলপাত পিঠা কলপাত হৈছে তোমাৰ লাষ্ট কোৱা কলপাত পিঠা মই বুজি পোৱা মই কল কল তোমাৰ হৈছিলে কলপাত পিঠা মতে হৈছে মোটামুটি কলপাত পিঠা কলপাত গৈছিলা তুমি পাত বুলি মই পাত এতিয়া বিচাৰি নাই ফুলদানি থাকিলে মই পাত দেখাই দিওঁ তাৰপৰা পাৰিছা তুমি কল পিঠা কলপাত কলপাত পিঠা অ'কে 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 কলপাত পিঠা নেক্সট নিজৰ নামটো ক'লেও বুজি নাপাম আকুলি বিকুলি আকুলি বিকুলি মাই গড ইয়ে শুনিছা নেকি নাই শুনা মুখ লিপচিঙত আৰু দিন ঠিক আছে অ'কে পুৰা তাত কৰি লোৱা তাত কৰি লোৱা হা একদম পুৰা টাইট নেক্সট গৈ আছো গৰুৰ গাখীৰ গৰুৰ গাখীৰ সোনকালে গৰুৰ গাখীৰ গৰু গৰু গাড়ী গৰুৰ গাখীৰ গৰু গাড়ী গৰুৰ গাখীৰ গৰু গাখীৰ গৰুৰ গাখীৰ গৰু আহি গৰুৰ গাখীৰ গৰু গাড়ী গৰুৰ গৰুৰ গাখীৰ গৰু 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 গাখীৰ থেংক ইউ মা আমি কি বিচাৰি দেখা নাই বাৰু কোৱা নাই বাৰু জাষ্ট অকণমান এনেই কিবা এটা দেখাই দিছে বাৰু ধৰ ভাল পাৰিছে অকণমান গৈ আছো পূৰ্ণিমা জোন বুঢ়ী মানুহ পূৰ্ণিমা জোন বুঢ়ী বাথু পূৰ্ণিমা জোন জোন পূৰ্ণিমাৰ জোন পূৰ্ণিমা জোন বুঢ়ী মাছো পূৰ্ণিমা জোন পূৰ্ণিমা জোন পূৰ্ণিমা জোন পুখুৰী মাথো পুখুৰী মাথো নহয় আকাশ আকাশ জোন জোন আকাশৰ মোন আকাশৰ তৰা পূৰ্ণিমা জোন একো নহয় কিয় ফোন আহিছে মামা চান্দা মামা চান্দা মামা আকৌ বাৰ কওক পূৰ্ণিমা জোন মোৰ কিবা বুঢ়ি বুঢ়ি আহি আছে পূৰ্ণিমা জোন বুঢ়ী মাছো পূৰ্ণিমা জোন পূৰ্ণিমা জোন পূৰ্ণিমা জোন বুঢ়ী মানুহ
বুড়ি মানে ঠিক আছে ওকে লাস্ট লাস্ট জুন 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 বাই পূর্ণিমা জুন পূর্ণিমা পূর্ণিমার জুন মজা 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 বঢ়িয়া বঢ়িয়া বা মেক্সিমাম পাৰিছে ও সব বঢ়িয়া লাগিলে কেনে লাগিলে মই বহুত ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে আপোনাক এনেকৈ কাউন্সেল যায় গম মায়ে পিছফালৰ পৰা কৈ আছে কৈ আছে মানে কোৱা নাই বেলেগ শুনি পোৱা নাই চ' আপোনালোকে জনাব কেনেকুৱা পালে এইটো ৰাউণ্ড হোপ ভাল পাব তুমি মোকতো বহুত ভাল লাগিছে এণ্ড আই এম শ্বৰ আপোনালোকেও খুব বেছি ভাল পাব আৰু মই এটা ধুনীয়া পাষ্ট টাইমৰ কাৰণে এটা ধুনীয়া মানে গেম পাই গৈছোঁ মোৰ কেতিয়াবা ব'ৰ লাগিলে মাক এনেকৈ বহাই দিম গান প্লে কৰি দিম আৰু মাক কিবা কিবি কৈ থাকিম আৰু ভাল লাগিছে দেই থেংক ইউ থেংক ইউ আমাৰ নেক্সট ভিডিঅ' আহিছে চাই থাকক Celebrity bulab pabole hole Assamese mixer sabi